Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Liya Agarbatti. Shaktihali aru Husta Shoriror Babe Ayurin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile moi Rekhai apnaluk sokoluke swagatam janaisu priyo darshok sodai thokar dore aji amar khoite ase egoraki bishesh otithi aru ajir otithi hoise jewelry designer Kuntala Goswami teo design kora jewelry somporke notuba ahomya gahana somporke jodi kiba janibole bisarise tenahole dei nokoribo khunkale amale dial korok amar number keta apunar tv screenot flash hoye ase etia ha konusthanti ajir otithik swagatam jana Kuntala ba anusthantile swagatam janaisu thank you aru ami agor baru Madhurimar anusthan etita apnak lok paisilu aru bohutu collection apni দেখুৱাইছিলে আজিও বহুত নতুন নতুন কালেকশন আনিছে পিছে পূজা বুলি আৰু বিয়াৰ বতৰো আহিছে লাহেকে কটিকে সেই হিচাপ বা তেনুকা কিবা মাইণ্ড ফেষ্টিভ বা যেটো বিবাহৰ কনসেপ্ট লৈ পলা কিবা নতুন কাম কৰিছে নেকি অ এতিয়াটো বিয়াৰ সিজন অক্টোবৰৰ পৰা আৰু প্ৰথমটোটো পূজাৰ কামখিনি কৰিলো পূজা বুলি যিখিনি মানুহে বিচাৰিছে অকমান পূজা এবাৰ আগতিয়া আগতিয়া কাৰণে মানে গহনাবোৰ অকমান সিম্পল ৰখা হৈছে ডিনৰ যিখিনি গহনা হেখিনি সিম্পল অকমান কৰিছিল আৰু গধুলি পিন্ধিব লগাখিনি অকমান হেভিকে বনাইছিল তেনুকা পূজাৰ হেৰিটোটো গল এতিয়া বিয়া আৰম্ভ হৈছে আৰু বিয়াৰ অৰ্ডাৰ সৰ্ডাৰবোৰ আছে তেনুকা গটিকে বিয়া কাৰণে অকমান হেভি সেট বিলাকেই কৰা যায় কাৰণ কইনাজনী বুলি নহয় কইনাৰ ৰিলেটিভছ খিনিয়ে বা ভনিয়ে সকলোৱে গধুলি সময়ত অকমান হেভি গহনা পিন্ধিলেই ভাল লাগে গটিকে যেটুকে আমাৰ ট্ৰেডিশনেল কাপোৰ পিন্ধা যায় পাটৰ বা মুগাৰ হাজজুৰ তাৰ লগত অকমান গহনাটো তেনেকে পিন্ধিলে ভাল লাগে গটে হেভিকেই কৰা হৈছে এতিয়াৰ গহনা আৰু বাখৰুৱা যিবিলাক গহনা সেইবিলাকৰ কাম বা বাখৰুৱা খাৰুৰ কাম আপুনি বেছিকে কৰিছে মই এবাৰ বাখৰুৱাৰ এনে আগৰ পৰা বাখৰুৱাৰ কাম মই কৰোৱে কিন্তু এতিয়া মই এবাৰ বহুত বেছিকে কৰিছো গটিকে বাখৰুৱা কালেকচন আছে মোৰ তাত কিছু আছে গটিকে বাখৰুৱা গহনাৰ কিবা সাবলে পাম হয় হয় বাখৰুৱা এটো এটা সেট হয় তো মই দেখুৱাই দিও এটো এটা সেট এটো এনেকা মানে ডাঙৰ ডাঙৰ পাথৰ লগোৱা আছে তলত হৰু হৰু পাথৰ লগোৱা আছে এটো গলপটাৰ নিচিনাকেও পিন্ধিব পাৰে বা হাৰ বুলি যেটো আমি কওঁ নেকলেস তেনেকুৱাকেও পিন্ধিব পাৰে এটো সেট এটা আৰু এটো এইবিলাক ৰূপৰ ওপৰত গল পলিচ কৰা আছে সোণপানী চৰুৱা যেটো এইটো এইটো কাণফুলিটো আছে খুব ধুনীয়া লুক দিয়ে আৰু গুণাৰ ফুলৰ কাপোৰৰ লগত বগা মেইন ছেটৰ লগতো মানে খুব ধুনীয়া দেখি খুব ধুনীয়া দেখি আৰু খুব মানে পুৰণা যিটো আমাৰ এথনিক লুক এটা দিয়ে মানে খুব ধুনীয়া দেখি আগতে খুব চলিছিল নহয় বাখৰুৱা বস্তুবোৰ এতিয়া খুব ভাল লাগে এটা নতুনকে খুব ট্ৰেণ্ডত আহিছে খুব আহিছে ট্ৰেণ্ডত খুব ট্ৰেণ্ডত আহিছে মই কৰি আছিলোঁ লাষ্ট 3 ইয়াৰ্ছৰ পৰা বাখৰুৱা কাম কৰি আছোঁ এতিয়া লাষ্ট 1 ইয়াৰ মানৰ পৰা খুব চলিছে আৰু আৰু আপুনি বিশেষকৈ ডিজাইন কৰে ইয়াং ক্ৰাউডটো মই ছোৱালীখিনিক উদ্দেশ্য কৰি পেলাই কৈছোঁ ছোৱালীখিনিক বা তেওঁলোকে কাপোৰযোৰ যেতিয়া পিন্ধিব শাৰী এখন বা চাদৰ মেখেলা যেতিয়া পিন্ধি যাব বা নতুবা ছালৱাৰ কামিজৰ লগতে হওক অসমীয়া গহনাৰ যিটো পৰম্পৰাটো সেইটো অব্যাহত ৰাখিবলৈ বিচাৰিছে নিশ্চয় গতিকে সেয়া কিবা বিশেষ কাৰণ তাৰ নহয় মই মানে মোৰ চিন্তাটো এনেকুৱা যেতিয়া মই গহনাৰ ওপৰত কিবা এটা কৰিম বুলি ভাবিছোঁ তেতিয়াই মোৰ চিন্তাটো সেইটো আছিলে কাৰণ যিখিনি আমাৰ যিখিনি বোৱাৰীসকলে বা মহিলাসকলে মানে আমাৰ ট্ৰেডিশ্যনটো আচলতে এনেকুৱা আমি সৰুৰ পৰা যিটো দেখি আহিছোঁ মই নিজেও ছোৱালী অৱস্থাত গহনা পিন্ধিবলৈ মানে ৰাজস্থানী জুৱেলাৰী এটা পিন্ধিছিলোঁ বা তেনেকুৱা তেতিয়া অনুভৱ কৰিছিলোঁ ভাবটো যে অসমীয়া গহনা আমাৰ কাৰণে কিয় নাই মানে আমাৰ এনেকুৱা হৈ আছে যে জোৰণত দিয়ে তাৰপিছত বোৱাৰীবিলাকে পিন্ধে তেনেকুৱা ধৰণৰ হৈ আছে কিন্তু সেইটো হ'ব নালাগে আমাৰ ছোৱালীখিনিৰ কাৰণেতো গহনা এটা লাগিব ছোৱালীখিনিয়ে কি পিন্ধিব তেনেকুৱা ধৰণৰ প্ৰশ্ন এটা আহি যায় গতিকে সেই মই তেতিয়া মই ভাবিলোঁ যেতিয়া গহনাৰ কাম কৰিম বুলি ভাবিলোঁ তেতিয়া মই ভাবিলোঁ যে ছোৱালীখিনিৰ কাৰণেও মানে ছোৱালীখিনিয়ে পিন্ধিব পৰাকৈ আৰু ছোৱালীখিনিয়েতো সদায় মেখেলা চাদৰ পিন্ধি নাথাকে গতিকে যেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব তেনেকুৱাকৈ যাতে মিলাই পেলাই গহনা এপত বনাই দিব পাৰি সেই তেনেকুৱা ধৰণৰ ভাবি আচলতে গহনা ছোৱালীখিনিৰ উদ্দেশ্য কৰি বেছিকৈ কাম কৰোঁ মই হয় গতিকে সেইটো কথা লক্ষ্য ৰাখি পেলাই আপুনি কামখিনি কৰিছে গতিকে বিশেষকৈ ছোৱালীবিলাকৰ কাৰণে কিবা আপোনাৰ তাত কালেকশ্যন আছে নেকি অঁ ছোৱালীৰ কাৰণে যথেষ্ট আছে মই এটা ছেট দেখাওঁ সৰু ছেট এটা এইটো ক্ৰিষ্টেলত আছে ব্লেক ক্ৰিষ্টেলত এইটো এটা জোনবিৰি অকণমানি জোনবিৰি এইটো মাজে মাজে ডিজাইনটো আছে মাজত ব্লেংক ৰাখিছোঁ এইটো ছোৱালীবিলাকৰ কাৰণে উপযুক্ত এটা ছেট এইটো এনেকৈ আৰু কাণফুলিটো মই দেখুৱাই দিওঁ কাণফুলিটো ইয়াতে ডাবল কৰা আছে ইয়াতে তিনিটাও লগাব পাৰি অকণমান হেভি পিন্ধি ভাল পাই আৰু যেতিয়া এই কাণফুলিটো পিন্ধিব তেতিয়া যদি তিনিটাকৈ থাকে বা দুটাকৈও থাকক এটা হ'লে মই বৰ ভাল নেদেখোঁ দুটা বা তিনিটা থাকিব লাগে
তেতিয়া হলে হাড়ি লগত পিন্ধিব পারে তেতিয়া ডিঙিটো পিন্ধিব না লাগে হাড়ি লগত পিন্ধক বা বার্থডে এটা খাবলৈ গৈছে সালোৱাৰ লগত পিন্ধিব পারে তেনুকা ধৰণৰ গোল্ডেন টাচটো ইয়াত বেছিকে আছে তাৰ মাজত ব্ল্যাক আছে এটো এটা খুব সুন্দৰ জুৱেলৰি সোৱালী বিলাকৰ কাৰণে পিন্ধিব পাৰিব তেওঁলোকে মানে লাইট ওয়েট হৈ যায় হেভি নহয় মানে হেভি নহয় আৰু যি কোনো কাপোৰৰ লগত পিন্ধিব পাৰিব আৰু হেতু কাৰণে মানে মন গলে হাড়ি লগত পিন্ধিব পাৰে হেতু কাৰণে ইয়াত মই ক্রিস্টেল দিছো আমাৰ যেটো মনি হৰু হৰু মনি যেটো বিছত যেটো দিয়া যায় টৰ্সেলডাল হেডাল মই নাই দিয়া এডাল মই ক্রিস্টেল হিচাপত দিছো হে কাৰণে যাতে সোৱালী বিলাকে পিন্ধিব পাৰে ধুনিয়াকে নিশ্চয় আৰু যদি ডিজাইন বিলাকৰ কথা কবলে যাও তেনেহলে পৰম্পৰাত আপুনি কেনকা কেনকা অসমীয়া গহনাৰ ডিজাইন বিলাকৰ ওপৰত কাম কৰি আছে গোটেইকেইটা অসমীয়া গহনাৰ ডিজাইনৰ ওপৰতে কাম কৰোঁ জোনবিৰি জাপি ঢোল সববিলাকৰ ওপৰতেই কৰোঁ অকণমান সেই মডিফাই কৰিবলৈ চেষ্টা কৰোঁ আচলতে মই আৰু এটা বস্তু দেখুৱাওঁ মানে আচলতে যিখিনি কৰোঁ ছোৱালীবিলাকৰ কাৰণে কৰোঁতো গতিকে অকণমান কিবা এটা পৰিৱৰ্তন এটা এইটো এটা ঢোল এই ঢোলটো মাজৰ এইখিনি নেট দিয়া হৈছে মানে জালি জালি কটা আমাৰ যিটো জালি কটা বুলি কয় আৰু জালি কটা দিয়া হৈছে তলত লটকনবোৰ আছে গতিকে এই ঢোলটো পিন্ধিব পাৰে ছোৱালীবিলাকৰ কাৰণে ইয়াত লাগিলে মই ৰেড আৰু ব্লেক ক্ৰিষ্টেল এনেকৈ মিক্স কৰি পেলাই বনাই দিওঁ খুব সুন্দৰ লাগে এইটো এটা কাণফুলিটো হেঙিং আছে যিহেতুকে ছোৱালীৰ বস্তু এইটো কাৰণে কাণফুলিটো হেঙিং কৰি থৈছোঁ হেঙিং হেঙিং কাণফুলিবিলাক এতিয়া খুব ট্ৰেণ্ডতো আছে ছোৱালীবিলাকে পিন্ধিও ভাল পায় আৰু ভালো দেখি সেইটো কাৰণে মানে এনেকৈ এইটো এটা ঢোল গতিকে সব ধৰণৰ ডিজাইনৰ ওপৰতেই কাম কৰোঁ মানে অকণমান কিবা এটা বদলাই দিওঁ যাতে ছোৱালীবিলাকে পিন্ধিবলৈ সংকোচ নকৰে নহ'লে অকণমান এইটো এনেকুৱা হে ভাল নালাগিব এনেকুৱা ভাবেতো বিভিন্ন প্ৰশ্ন মনলৈ আহে আমাৰ হাতত ফোন কল এটা আছে গতিকে ফোন কলটো লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই পাৰুলে কৈছিলোঁ হয় পাৰুল ক'ব কি জানিবলৈ বিচাৰিছে যদি অসমীয়া গহনা পিন্ধিবলৈ যায় তেনেহ'লে হয় ধন্যবাদ প্ৰশ্নটোৰ বাবে স্কার্টৰ লগত এতিয়া স্কার্ট ব্লাক খুব ট্ৰেণ্ডত আহিছে কাপোৰৰ ক্ষেত্ৰত লং স্কার্ট খুব পিন্ধে মানুহে স্কার্টৰ লগত আছে মোৰ তাত তেনেকুৱাকে স্কার্টৰ লগত পিন্ধিব পাৰে জাপিটো পিন্ধিব পাৰে মানে ৰিং এটাত ভৰাই দিয়া আছে আছে ডাঙৰ ডাঙৰ ৰিংবোৰ পিন্ধে যে ছোৱালীবিলাকে সেই ৰিংটোত মানে ভিতৰতে ভৰাই দিয়া আছে তেনেকুৱাকে জাপি পিন্ধিব পাৰে বা স্কার্টটোৰ যদি কিবা ডিজাইন অকণমান বেলেগকৈ আছে তেতিয়া সেই ডাঙৰকৈ ৰিংটো দি তাৰ তলত জোনবিৰিটো এটা এটা ৰিং দি ওলোমাই দিলেও খুব ধুনীয়া দেখি তেনেকুৱাকৈ পিন্ধিব পাৰে জোনবিৰি বা জাপিটো ডুগডুগিতকৈ মানে তুলনামূলকভাৱে মই কৈছোঁ জাপি বা জোনবিৰিটো ওলোমালে খুব ধুনীয়া দেখি নহ'লে কেতিয়াবা এটা কাম কৰিব পাৰি যদি তাইৰ ড্ৰেছটোৰ মানে তেওঁ যিয়ে পিন্ধিব তেওঁৰ ড্ৰেছটোৰ যদি মানে ৰাউণ্ড ৰাউণ্ড ফুলৰ এনেকুৱা ধৰণৰ কিবা আছে তেতিয়া থুৰিয়া ফুলটো দিব পাৰি মানে কিন্তু সেই ৰিঙত খুব ধুনীয়া লাগে ৰিঙৰ মাজত সোমাই দিব পাৰি নহ'লে ওলোমাই দিব পাৰি খুব ধুনীয়া লাগে গতিকে তেনেকুৱা ধৰণৰ তেওঁ চিলেক্ট কৰিব পাৰে জুৱেলাৰী আৰু আমি কথা পাতি আছিলোঁ আপোনাৰ ডিজাইনবিলাকৰ ক্ষেত্ৰত সেই বিষয়ে জানি আছিলোঁ গতিকে ডিজাইনবিলাকৰ ক্ষেত্ৰত আৰু কি কি ধৰণৰ কামবিলাক কৰিছে এই বহুত কিবা কিবি কৰিছোঁ মই আৰু এটা ছেট দেখুৱাওঁ এইটো এইটো এটা কাঁচি জোন আছে কাঁচি জোনৰ তলত এটা গাগৰি আছে এইটো কইনাৰ কাৰণেও খুব ধুনীয়া ছেট বা বৌৱেক ভনীয়েক এনেকুৱা ধৰণৰ মানে অকণমান ডেকা মানুহখিনিৰ কাৰণে আচলতে এইটো ছেটটো খুব সুন্দৰ এটা ছেট এইটোত মাল্টি কালাৰ মিনা কৰা আছে যিকোনো কালাৰ কাপোৰৰ লগত যাব এইটো সৰু সৰু কাঁচি জোন আছে পাঁচটা এইটো মানে গলপতা হিচাপে পিন্ধিব পাৰে এইটো তলত ওলমি থাকিব বাকীখিনি গলপতাৰ নিচিনাকৈ যাব এইটো তেনেকুৱাকৈ পিন্ধিব পাৰে কাণফুলিযোৰ হেঙিং আছে এইটো কাণফুলিটো এইটো কাণফুলিযোৰ হেঙিং আছে এইটো এটা খুব সুন্দৰ ছেট এইটো পিন্ধিব পাৰে এইটো এতিয়া মানে বিয়াৰ ছিজনৰ কাৰণে এইটো বনোৱা এইটো এটা খুব ধুনীয়া ছেট আৰু এনেধৰণে ইয়াৰ লগত পিন্ধিবৰ কাৰণে খাৰুবিলাকো কৰিছে খাৰুবিলাক কৰা যায় খাৰু আছে এইটোৰ লগত এইটো এটা খাৰু আছে মানে বাৰুৱতী ষ্টাইলত কৰিছোঁ এনে নৰ্মেলি ধান চিৰা খাৰুটো এনেকুৱা টাইপত হৈ থাকেতো আমাৰ কংকন টাইপত থাকে এইটো বনাইছোঁ মানে এনেকুৱাকৈ এইটো বাৰুৱতী ষ্টাইলত কৰিছোঁ কৰি মাল্টি কালাৰ মিনা কৰা আছে গতিকে যিকোনো ছেটৰ লগত খুব ধুনীয়াকৈ যিকোনো কালাৰৰ কাপোৰৰ লগতে যায় এইটো এটা খাৰু আছে আৰু এইটো এটা খাৰু আছে এইটো আমাৰ সেই পুৰণা গলপতাৰ ডিজাইন আচলতে সেই গলপতাৰ সেই ফুলটো মানে ইয়াত মাজত লগাই দিছোঁ এই খাৰুটো খুব ধুনীয়া দেখি এইটো এটা আছে আৰু বাকী বাখৰুৱা কালেকশ্যনখিনিতো মোৰ আছেই আৰু সেইখিনি আছে বাখৰুৱা কালেকশ্যনখিনি এইটো এটা বাখৰুৱা খাৰু
এইটো পাট পাট আৰু অকমানি অকমানি মানে কলি আৰু তিনি পাট কলি ইয়াতকে সৰু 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 ডিজাইন এটাও কৰিছো কিছুমান অকমান বয়খিয়া মানুহে মানে সৰুটো বিচাৰে বা খৰুৱা ডিজাইনটোৱে ভাল পায় কিমান ডাঙৰটো নিবিচাৰে এখানে অকমান বয়খিয়া মানুহৰ কাৰণে এইটো এক মানে এই পাটটো বনোৱা আছে আৰু এপাহ এপাহ কলিটো এপাহ এপাহ বনোৱা আছে তেনেকে মানে এইটো সৰুকে অকমান বনোৱা আছে আৰু এটা বস্তু মই দেখাও বা খৰুৱা খাৰুৱে হয় এই এই দুটা বা খৰুৱা খাৰু এই দুপাত আছে এপাতত মানে এটা ৰঙা এটা বগা তেনেকুৱাকৈ আছে এপাতত বগাকৈ আছে এইটো খুব সুন্দৰ লাগে পিন্ধিলে খুব ধুনীয়া দেখি দুপাতকেও পিন্ধিব পাৰে বা এই ৰঙা পাত মাজত লৈ আকৌ এপাত বগা ইফালে তেনেকেও পিন্ধিব পাৰে আৰু ধুনীয়া দেখি চাদৰ মেখেলা বা শাৰী বুলি নহয় ছালৱাৰ কামিজৰ সবৰ লগত পিন্ধিব এই খাৰু সবৰ লগত পিন্ধিব পাৰিব এটা হাতত ঘড়ীটো পিন্ধক এটা হাতত এপাত বগা এপাত ইফালে আৰু বগা মাজত ৰঙা এপাত খুব সুন্দৰ মানে খুব ধুনীয়া দেখি নিশ্চয় আৰু এইখিনিতে আৰু এটা কথা জানিবলৈ বিচাৰিম আপোনাৰ তাত বিভিন্ন ধৰণৰ কালেকশ্যন আছে ডিজাইনবিলাকৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ তেনেহ'লে অসমীয়া গহনাৰ ডিজাইনৰ ক্ষেত্ৰত আমাৰ ভঁৰাল খুবেই চহকী গতিকে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ ডিজাইনবিলাক অনাৰ কথা বা তেনেকুৱা জুৱেলাৰীত কাম কৰাৰ কথা আপুনি চিন্তা কৰিছে অঁ এতিয়াতো কৰি আছোঁ এইটো আৰু এটা দেখুৱাওঁ বাখৰুৱা ছেট এইটো আমাৰ পুৰণা ডিজাইন এটা এইটোও পুৰণা ডিজাইন এইবিলাক বস্তু এতিয়া অকণমান মানে মই নতুনকৈ কৰিবলৈ চেষ্টা কৰিছোঁ যে পুৰণা ডিজাইনখিনি আকৌ আহক মানুহৰ মাজলৈ তেনেকুৱাকৈ এইটো এটা পুৰণা ডিজাইন এইটো ফুল হয় গলপতাৰ ডিজাইন আচলতে পুৰণা এইটো অকণমান মই এই তলত এইকেইটা ওলোমাই দিয়াৰ কাৰণে অকণমান নেকলেছ ষ্টাইলত আহি গৈছে এনেই অৰিজিনেল এইটো গলপতা আছিলে অকণমান নেকলেছৰ ষ্টাইলত কৰিছোঁ কাণফুলিটো এটা এটা ওলোমাই দিছোঁ তেনেকৈ এইবিলাক বস্তু কৰা হৈছে মানে পুৰণা বস্তুখিনি উলিয়াই আনিবলৈ চেষ্টা কৰি আছোঁ এতিয়া নিশ্চয় আমি আৰু বহুতো কথা পাতিম এই বিষয়ে আৰু বহুতো কথা জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিৰ পিছতে পুনৰ কথা পাতিম আমি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জুৱেলাৰী ডিজাইনাৰ কুন্তলা গোস্বামীৰ সৈতে আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আৰু ডিজাইনৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ আপুনি মডিফাই কৰি বহুত নতুনত্ব আনিবলৈ চেষ্টা কৰিছে গতিকে তেনে ক্ষেত্ৰত পজিটিভ যেতিয়া হেৰি থাকিব ভাইবছ যেতিয়া থাকিব নিগেটিভ কমেণ্টছবিলাকো থাকে গতিকে মনলৈ কেতিয়াবা কিবা ভয় আহিছিলে নেকি যে কিবা পিছলৈ কিবা এটা শুনিবলৈ হ'ব বা ক্ৰিটিক ওলাব বহুতো কথা এতিয়াতো ওলাই এতিয়া ওলোৱা নাই মই লাষ্ট ছবছৰৰ পৰা কাম কৰি আছোঁ এইটো ফিল্ডত একেবাৰে প্ৰথমতে ওলাইছিলে একেবাৰে প্ৰথমতে মানে এনেকুৱা অকণমান স্বনামধন্য মানুহেই কৈছিলে যে মানে অসমীয়া গহনাক মই বিকৃত কৰিবলৈ চেষ্টা কৰিছোঁ বা তেনেকুৱা ধৰণৰ মানে দুই এটা কথা ওলাইছিলে একেবাৰে প্ৰথমতে যে নতুনত্ব আনিবলৈ গৈ পেলাই অস্তিত্ব হেৰুৱাব এতিয়া এনেকুৱা ধৰণৰ শুনিছিলোঁ কিন্তু মানে যদি এটা শুনিছোঁ নিগেটিভ কথা দহটা কিন্তু পজিটিভ কথাও শুনিছোঁ তেনেকুৱা ধৰণৰ তেতিয়া মানে মই কওঁতে এগৰাকী মানুহে ক'লে যে হেৰি যে নহয় তেখেতৰ কিবা গাত লাগিছে গতিকে আপুনি ইমান চিন্তা কৰিব নালাগে যেতিয়া ওলাইছে যেতিয়া কথাটো তাৰমানে বস্তুটোত গুৰুত্ব দিছে সেইটো কাৰণেহে ওলাইছে কথাটো তেনেকুৱা ধৰণে ক'লে কৈ পেলাই তুমি খাতিৰ নকৰিবা তুমি চিন্তা নকৰিবা তুমি নিজৰ কাম নিজে কৰি যোৱা এনেকুৱা ধৰণে তেতিয়া কৰি আছোঁ আৰু এতিয়া কিন্তু ওলোৱা নাই আজি বহুত বছৰৰ পৰা একো শুনা নাই এপ্ৰিচিয়েট কৰে চবে নিশ্চয় অসমীয়া গহনাৰ ক্ষেত্ৰত মাৰ্কেটৰ যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে এতিয়া খুব ভাল হৈছে সকলোৱে আঁকোৱালি লৈছে আৰু সকলো অকেজনতে অসমীয়া গহনাৰ ডিমাণ্ডটো এতিয়া লাহেকৈ আহিছে গতিকে তেনে ক্ষেত্ৰত বাহিৰত নেশ্যনেল লেভেলত বা ৰাষ্ট্ৰীয় পৰ্যায়ত লৈ যোৱাৰ কথা কেতিয়াবা কিবা চিন্তা কৰিছে নেকি নহয় মই গৈছিলোঁ কিন্তু আমাৰ সমস্যাটো এটা হয় আচলতে ক'বলৈ গ'লে আমি গহনাখিনি ৰূপত বনাওঁ বা সোণপানী চৰাওঁ বা সোণপাত লগাওঁ যিটোৱেই নকৰোঁ আমাৰ গহনাটোৰ দামটো অকণমান বেছি হয় মই ইণ্টাৰনেশ্যনেল হেৰিটো গৈছিলোঁ তেতিয়া মানে গম পাওঁ যে মানে বায়াৰ চেলাৰ্ছ মিটবোৰ হয়তো তেতিয়া মানে গম পাওঁ বায়াৰবিলাকৰ আমাৰ গহনাখিনিত এটাই প্ৰব্লেম হয় ডিজাইন খুব ইউনিক পায় চব ভাল পায় তেওঁলোকে ফিনিশিংটো আমাৰ খুব ভাল পায় মানে নৰ্মেলি ৰাজস্থানী জুৱেলাৰীখিনিৰ ফিনিশিংটো অকণমান ৰাফ হয় তেনেকুৱা ধৰণৰ আমাৰখিনি খুব ভাল পায় সমস্যা এটাই দামটো অকণমান বেছি পায় তেওঁলোকে আমাৰ জাপি এটা যদি আমি খুব ভালকৈ ধুনীয়াকৈ বনাই দিব লাগে আমি 3000 বা 3500 টকাৰ তলত আমি দিব নোৱাৰোঁ তেনেকুৱা কিন্তু তেওঁলোকৰ কাৰণে সেইটো বেছি হৈ যায় দাম দামৰ কথা কৈছে যিহেতু আৰু এটা কথা সুধিবলৈ বিচাৰিম দামটো কিহৰ ওপৰত নিৰ্ভৰ কৰি কৰা হয় গোটেইখিনি প্ৰথম কথা আমাৰ গহনাটো ৰূপৰ হয় গতিকে ৰূপৰ দামটোতো আহিবই তেনেকুৱা এতিয়া ব্ৰঞ্জৰ ওপৰত বনালে বস্তুটোৰ দামটো বহুত কমি যায় তেনেকুৱা ধৰণৰ হয় আমাৰতো আমি ৰূপৰ ওপৰত বনাই দিওঁ
গটিকে তার পিছত মিনাকারিটোৰ এটা খৰচ আহে যেহেতুকে আমি পাকা মিনা কৰো পিছত পলিশ কৰিলেও মানে মিনাটো উঠি না যায় হেতু কাৰণে হে মিনাকারিটো এটা ভাল দাম আহি যায় পলিশৰ এটা দাম আহিব আৰু যেহেতুকে হ্যান্ডমেড জুৱেলৰী কাৰিকৰিটো আমাৰ বহুত খৰচ তেনুকা মানে গহনা বনুৱাৰ যেটো কাৰিকৰক যেটো আমি দিব লাগে সেই খৰচটো আমাৰ অলপ বেছি হৈ যায় গটিকে ভাল বস্তু ডিমান্ডটো সদায় থাকিব গটিকে অকমান দামটো আহি যায় আমাৰ মানুহখিনি আমি বুজি পাও কিন্তু ন্যাশনাল বা ইন্টারন্যাশনাল লেভেলত মই দেখিছো তেওঁলোকে গহনাটো মানে অকমান তেনুকা প্রবলেম এটা হয় দামৰ প্রবলেমটোৱে হয় অন্য একো প্রবলেম নাই রেসপন্সৰ ক্ষেত্ৰত কেনেকুৱা পাইছে খুব ভাল মই কৈছো নহয় খুব ভাল পায় খুব ইউনিক পায় বায়ার্স বিলাকে আহে আহি পেলাই নিজে পিন্ধিবৰ কাৰণে কিনি লৈ যায় কিন্তু তেওঁলোকৰ তাত শ্বৰুমত ৰাখিবৰ কাৰণে নিবলে তেওঁলোকৰ অকমান প্রবলেম হয় ইমান দাম দি বস্তুটো লবনে নাই এনেকুৱা ধৰণৰ মানে প্রবলেম এটা হৈ যায় সেইটো কাৰণে মানে 500-600 হলে তেওঁলোকে ভাল পায় আমি সেইটো দামত দিব নোৱাৰো তেনেকুৱা হয় কিন্তু ডিজাইন বা ফিনিশিংৰ ক্ষেত্ৰত খুব প্ৰশংসা কৰে তেওঁ নিশ্চয় আমি আৰু বহুতো কথা পাতিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জুৱেলাৰী ডিজাইনাৰ কুন্তলা গোস্বামীৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি বহুতো কথা জানিলোঁ এতিয়া পুনৰ জুৱেলাৰী চাবলৈ বিচাৰিম এইবাৰ কোনটো দেখুৱাব মই এই জাপি ডিজাইনৰ এটা আছে মই এইটো দেখুৱাওঁ এইটো সেই জালিকটা ডিজাইনৰ এইটো মাজৰটো জালিকটা এইটো মই চিলভাৰ কালাৰ কৰি থৈছোঁ আৰু বাকীখিনি গল্ডেন কালাৰ হৈ আছে ৰঙাত কৰিছোঁ আৰু সেইটো কাৰণে এইডাল মুকুতাৰ দিছোঁ মুকুতা আছে আৰু ক্ৰিষ্টেল আছে মাজত খুব ধুনীয়া লাগে শাড়ীৰ লগতো পিন্ধিব পাৰে মানে ৰূপত কৰা হৈছে এইটো ৰূপতেই কৰা হৈছে ইয়াত যদি মই টাৰ্চেলডাল লগাই দিওঁ তেতিয়া অকল মেখেলা চাদৰৰ লগত পিন্ধিব পৰা নিচিনা হৈ যায় সেইটো কাৰণে মানে ইয়াত মই এইডাল মুকুতাৰ হেৰিডাল পাৰ্লাৰডাল লগাই দিছোঁ তেতিয়া মানে শাড়ীৰ লগতো পিন্ধিব পাৰিব যদিও অসমীয়া ডিজাইন কিন্তু মানে শাড়ীৰ লগত বা যিকোনো ড্ৰেছৰ লগত লেহেংগা চেহেংগা পিন্ধিলেও পিন্ধিব পাৰিব তেনেকুৱা ধৰণৰ কাণফুলিটো হেভি আছে কাণফুলিটো ডাঙৰকৈ বনাইছোঁ কাণফুলিটো এইটো কাণফুলিটো ডাঙৰকৈ বনাই দিছোঁ আৰু মানে হেঙিং কৰি দিছোঁ এইটো এটা ছেট খুব সুন্দৰ ছেট ছোৱালীবিলাকেও পিন্ধিব পাৰিব মহিলাসকলেও পিন্ধিব পাৰিব আৰু শাড়ী লেহেংগা চবৰ লগতে যাব এইটো আৰু কি কি কৰা এইটো এটা ছেট মই আৰু এটা দেখুৱাওঁ জাপিয়ে হয় এইটো এইটো তাৰ মেৰাই থোৱা আছে গোটেই জাপিটো গল্ডেন এফেক্টটো খুব বেছিকৈ ৰখা হৈছে এইটোত আৰু গল্ডেন এফেক্ট ৰাখিলে মই নৰ্মেলি মিনাটো সদায় কলা কৰোঁ আৰু যিসকল মহিলা বা ছোৱালীয়ে সৰু সৰু বস্তু পিন্ধি ভাল পায় সৰু কাণফুলি বা পিন্ধি ভাল পায় তেওঁলোকে খুব সুন্দৰ অকণমান মানে চিম্পল দেখাত বস্তুটো চিম্পল লাগে গোটেইটো তাৰ মেৰুৱা আছে সেইকাৰণে ব্ৰাইটনেছটো বহুত বেছি নৰ্মেল হেৰিকে ৰখা নাই আৰু অকণমান কলা মিনা আৰু ব্লেক ক্ৰিষ্টেল মই আগত জোনবিৰি এটা দেখুৱাইছিলোঁ সেইটোতো মই যদি গল্ডেন এফেক্ট থাকে মই মিনাটো সদায় কলা কৰোঁ আৰু ক্ৰিষ্টেলডাল ব্লেক দিওঁ তেতিয়া খুব ধুনীয়া দেখি এইটো এটা ছেট এইটো কাণফুলিটো এনেকৈ টপ কৰি ৰখা হৈছে এইটো কাণফুলিটো এইটো চিম্পলকেও পিন্ধিব পাৰে আৰু গধূলি চধূলি পিন্ধিলেও এইটো খুব ধুনীয়া লুক দুইটাই কাণফুলি আৰু নেকলেছ দুইটাই পিন্ধিব পাৰে খুব ধুনীয়া লাগিব বিয়াত গলে ৰিসেপশনত গলে পিন্ধিব পাৰে এটা খুব ধুনীয়া ছেট আৰু এটা মই দেখুৱাওঁ বাখৰুৱা ছেটেই হয় এইটো ছোৱালীবিলাকে পিন্ধিব পাৰে এইটো খুব ধুনীয়া ছেট এইটো গাগৰি শেপত কৰা হৈছে গোটেই গাগৰিটোৰ কাষত মানে বাখৰ লগোৱা হৈছে এইটো খুব ধুনীয়া এইটো বৰ উজ্জ্বল লাগে মানে পিন্ধিলে জিলিকি যায় কাণফুলিযোৰ হেঙিং কৰিছোঁ এইটো ছোৱালীৰ কাৰণে বনোৱা গতিকে কাণফুলিটো মই হেঙিং কৰিছোঁ এইবোৰ জিলিকি যায় মানে এইবোৰ ছেট পিন্ধিলে ছোৱালীবিলাকক জিলিকি যায় খুব ধুনীয়া এইটো এটা ছেট হয় আৰু যদি মেইনটেনেঞ্চৰ কথা ক'বলৈ হয় কেনেদৰে ৰাখিব লাগে মেইনটেনেঞ্চ বুলিবলৈ আমি আচলতে এটা কণ্টেইনাৰত দিওঁ গতিকে পাৰ্টিকুলাৰ সেই কণ্টেইনাৰটোতে ৰাখিব লাগে বেলেগ গহনাৰ ছেটৰ লগত যদি গহনাৰ বক্সত থয় অকণমান সোনকাল বেয়া হয় বস্তুটো আমি দিয়া কণ্টেইনাৰটোত ৰাখিলে বহুত দিন 3-4 বছৰলৈকে খুব ধুনীয়াকৈ যায় আৰু পিন্ধি উঠি যিকোনো কটন কাপোৰেৰে গামোচাৰ বা ৰুমাল এনেকৈ মচি পেলাই যদি গধূলি পিন্ধিছে ৰাতিটো বাহিৰতে থৈ দিয়ক তেনেকুৱা ধৰণৰ মানে 2-3 ঘণ্টা মচি পেলাই 2-3 ঘণ্টা বাহিৰত থৈ দিব লাগে এনেই টেবুলখনতে থৈ দিলে আৰু তেনেকুৱা ধৰণৰ তাৰপিছত ভৰাই থলে আৰু 2-3 ঘণ্টা পিছত ভৰাই থলে আৰু সেই কণ্টেইনাৰটোত কটনৰ মাজত থলে 3-4 বছৰ ভালকে যায় আৰু কেতিয়াবা এনেকুৱা ধৰণৰ সমস্যা হয় যে ফেডেড হৈ গ'ল ডিছকালাৰ হৈ গ'ল কাৰোবাৰ আছে তেওঁলোকে কি কৰিব পাৰে তেতিয়া পলিশ হৈ যায় মোৰ পৰা লোৱা হ'লেতো পলিশটো ফাৰ্ষ্ট পলিশটো ফ্ৰী দিওঁ গতিকে পলিশ হৈ যায় এইটো বেছি খৰচী নহয় পলিশৰ হেৰিটো পলিশ কৰি ল'ব পাৰে পলিশ কৰি ল'লে আকৌ নতুনেই হৈ গ'ল নিশ্চয় হয় আৰু ৰেঞ্জবিলাক কেনেকুৱা হয় দামবিলাকৰ ৰেঞ্জটো 1500ৰ পৰা ষ্টাৰ্টিং ৰেঞ্জ হয় 1500
স্টার্টিং হয় বাকিটো উপৰৰটো কব নোৱাৰি কাৰণ ব্ৰোচ পিন লয় মানুহে খোপাৰ কাটা লয় টিকলি লয় সব একেলগে কইনাৰ সেট হলে খাৰু আঙুঠি সব আহি যায় গটিকে হে উপৰৰ ৰেঞ্জটো আসলে বহুত হাই হৈ যাব পাৰে কিমান এসেসৰিজ লগত লৈ লয়টো মানে কিমান লৈছে তেনুকা ধৰণৰ বা কিমান হেভি কে সেটটো বনাইছে হেটো আৰু মিনিমাম ৰেঞ্জটো আমাৰ 1500 স্টার্টিংটো নিশ্চয় আৰু পৰম্পৰাৰ ফালৰ পৰা কিবা এক্সিবিশনৰ ইন ফিউচাৰ কিবা কথা ভাবিছে নেকি এতিয়া নাই এতিয়া বুটিকত সাংঘাটিক বিজি আচলতে আমি মে লৈকে ওলাব নোৱাৰোঁ মে লৈকে এইখিনি সময় অকণমান বিজি থাকোঁ গতিকে এইখিনি সময়ত নাই নতুন কালেকশ্যন বা নতুন ডিজাইন নতুন কালেকশ্যন আহি আছে নতুন কালেকশ্যন বনায়ে আছে কাৰিকৰে ডাঙৰ ডাঙৰ কিছুমান গেজেৰা বনাইছোঁ ডাঙৰ গেজেৰাৰ তলত ঝুমকা আছে মানে তেনেকুৱা ইমান ডাঙৰ ডাঙৰ গেজেৰা তাৰ তলত মানে ঝুমকা থাকিব তেনেকুৱাকে কাণফুলিটো তেনেকুৱা গতিকে তেনেকুৱা ধৰণৰ বহুত ছেট বনাই আছো নিশ্চয় আৰু যিসকলে কোনোবা যদি আছে অসমীয়া গহনাৰ ডিজাইনিঙৰ ক্ষেত্ৰত কিবা কাম কৰিবলৈ বিচাৰিছে বা অসমীয়া গহনাক লৈ পেলাই কিবা এটা কৰিবলৈ বিচাৰিছে তেওঁলোকক আপুনি কি ক'বলৈ বিচাৰিব মই আচলতে ক'ব পৰা হোৱা নাই তথাপিও কওঁ অসমীয়া গহনা বুলি নহয় গহনাক যদি তেওঁ নতুনকৈ দেখে গহনা এপত দেখাৰ পিছত আৰু মানে মানুহ এগৰাকী দেখিলে কাপোৰযোৰ নেদেখি গহনাপদ তেওঁ যদি সঁচাকৈ দেখে তেওঁ সেইটো নিজে অনুভৱ কৰিব লাগিব যে মই কাপোৰযোৰ চোৱা নাই মই আগতে গহনাটো চাইছোঁ মানুহগৰাকীৰ তেতিয়াহ'লে তেওঁ গহনাৰ কাম কৰক নিশ্চয় হয় খুব সুন্দৰ কথা ক'লে আপুনি বহুখিনি কালেকশ্যন দেখুৱালে ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ থেংক ইউ ভাল লাগিল প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি জুৱেলাৰী ডিজাইনাৰ কুন্তলা গোস্বামী তেওঁৰ ডিজাইন কৰা জুৱেলাৰী চাই ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব গতিকে আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেশ ডেৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্যাম্পু লিয়া আগৰবত্তি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টিভিএছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়ৰ আগৰবত্তি